অটোরিক্সা চলাও আমি দুয়ো ভাই গুয়াহাটি করি গুলজার পিই ফেল মই সরু ভাই এম এ পাস ব্যাংকট বহুত উদার ব্যাংকট বহুত উদার। আমাৰ সৈতে উপস্থিত আছে 7 নং গুৱাহাটী লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী উপমন্যু হাজৰিকা। আৰু তেখেতে বহুল ৰূপত নিজৰ যি প্ৰচাৰ সেই প্ৰচাৰ চলাই আছে আৰু নিজে গৈ বিভিন্ন অঞ্চলত গৈছে এই সমষ্টিটোৰ আৰু যি প্ৰচাৰ পত্ৰ নিৰ্বাচনী প্ৰচাৰ পত্ৰ বিতৰণ কৰিছে। আমি তেওঁৰ লগত পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আৰু যিহেতু আৰু মাজত মাত্ৰ 2টা দিন আৰু কাইলৈ প্ৰচাৰৰ অন্ত পৰিব, এই ক্ষেত্ৰত আপুনি কিমান আশাবাদী, কি ক'ব? সম্পূৰ্ণ আশাবাদী। আমাৰ এইটো 40 দিন হ'ব প্ৰচাৰ আৰম্ভ কৰা। আমি 11 মাৰ্চত আৰম্ভ কৰিছিলোঁ আৰু আমি এখন প্ৰচাৰ পুস্তিকা কৰিছোঁ যোনখিনি খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ কাৰণে, খিলঞ্জীয়া সংখ্যালঘু নহ'বৰ কাৰণে যিখিনি বিষয়সমূহ প্ৰাসংগিক, যে আমাক সংৰক্ষণ লাগে, আমাক মাটি চাকৰি বাণিজ্যিক ব্যৱস্থা, আমাৰ খিলঞ্জীয়া আধিপত্য থাকিব লাগিব, NRC বা বিদেশী কৰ্তৃত্ব নহ'ব লাগিব, কোনো ধৰণে কোনো প্ৰক্ৰিয়াৰে কোনো ধৰণে নতুন বিদেশী আমি বুজা আমাক জাপি নিদিয়ে, এইকেইটা লৈ আমি সমূহ বিকিনো বাকী দলসমূহ বা নেতাসমূহে কি ধৰণে এই বিষয়সমূহ লৈ তেওঁলোকে নিৰ্বাচনত তেওঁলোকে ৰাইজক ভুৱা প্ৰতাৰণী তেওঁলোকে প্ৰতাৰণা দি পেলাই তেওঁলোকে ভোট সংগ্ৰহ কৰিছে, সেইসমূহ সেই বস্তু তেওঁলোকৰ ভূমিকাসহ আমি বুজাই দি দিছোঁ যে যদি কংগ্ৰেছে এতিয়া কেবৰ বিৰোধিতা কৰি আছে আজিৰ দিনত, কিন্তু তেওঁলোকে যেতিয়া তৰুণ গগৈ চৰকাৰ আছিলে তেওঁলোকে 20 জুলাই 2015লৈকে সকলো বিদেশীকে তেওঁলোকে নাগৰিকত্ব দিবলৈ তেওঁলোকে আবেদন কৰিছিলে সুপ্ৰিম কোৰ্ট। আনফালেতো BJPয়েতো হিন্দু বাংলাদেশী আনিবলৈ তো তৎপৰতা চলাই আছে, তেওঁলোকে অগ্ৰাধিকাৰ এদিক দি আছে, সেই বিষয়সমূহ তেওঁলোকৰ সকলো ভূমিকা নথি পত্ৰ য'ত এইখিনি লিপিবদ্ধ আছে সেইসমূহ বিস্তাৰকৈ ৰাইজক বুজাই দিয়া হৈছে যে আমাৰ নেতাসকলে কি ধৰণে আমাক ঠগি আছে। আৰু সেইকাৰণে এই নিৰ্বাচনত খিলঞ্জীয়া একগোট হৈ পেলাই 18 লাখ খিলঞ্জীয়া ভোটাৰে এক হৈ পেলাই গুৱাহাটীৰ পৰা এটা স্পষ্ট বাৰ্তা দিব যে খিলঞ্জীয়া স্বাৰ্থ যোনে ভোট লৈ পেলাই সংগ্ৰহ কৰি পেলাই আগবাঢ়ে তেওঁলোকে খিলঞ্জীয়া স্বাৰ্থ ৰাখিব লাগিব, আনৰ ৰাখিব নোৱাৰে। আৰু যদি তেওঁলোকে আন বিদেশীৰ ফালে তেওঁলোকে হাত মেলে তেতিয়াহ'লে আৰু খিলঞ্জীয়া স্বাৰ্থ তেওঁলোকে লগত নাথাকে, তাৰমানে তেওঁলোকে আমাৰ শত্ৰু হয়। আমি যেতিয়ালৈকে এনেকুৱা এটা স্পষ্ট বাৰ্তা আমাৰ নেতাসমূহক নিদিওঁ তেতিয়াহ'লে আমাৰ খিলঞ্জীয়া জাতি আমি সংখ্যালঘুৰ পৰা বাচিব নোৱাৰোঁ। এই ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে দুই তিনিটা ৰাজনৈতিক দল, কংগ্ৰেছে হওক বা BJPয়ে হওক, তেওঁলোকে ৰাজনৈতিক বেনাৰত প্ৰচাৰ চলাই আছে আৰু বহুলভাৱে তাৰমানে টকা পইচা হ'লেও ব্যয় কৰিছে বা জনসাধাৰণক যি মন ভুলাবলৈ চেষ্টা কৰিছে। এই ক্ষেত্ৰত আপোনাৰ কিছু প্ৰত্যাহ্বান আহি পৰিব নেকি? আজিকালি একো প্ৰত্যাহ্বান নাই, তেওঁলোকে কেৱল পইচাৰ পলিটিক্সটো জানে, তেওঁলোকে পলিটিক্স ৰাজনীতি হৈছে যি উত্তৰ পুতৰভাৱে ৰাইজৰ লগত জড়িত থাকে, সাধাৰণ জনসাধাৰণৰ কথা বুজ লয়, খিলঞ্জীয়া সাধাৰণৰ বিষয়সমূহ লৈ আগবাঢ়ে, তেওঁলোকৰ সমাধানৰ কি ৰাস্তা হ'ব। কিন্তু এই দলসমূহতো একো নাই, তেওঁলোকে 4 বছৰ দম আৰু তেওঁলোকে নেতাসমূহ তেওঁলোকে দালালি কৰিব, তেওঁলোকে চিণ্ডিকেটগিৰি কৰিব, তেওঁলোকে টকা সংগ্ৰহ কৰিব, তাৰপিছত শেষৰ দুমাহত দুয়ো দলৰ একেধৰণৰ নেতাই টিকেট চলে বলে কৌশলে প্ৰয়োগ কৰি পেলাই তেওঁলোকে আমাক ৰাইজৰ ওপৰত দুয়ো দলে বা 3টা দলে জাপি দিব। আমাৰ যেতিয়া বিকল্প নাথাকে যাক আমি কম বেয়া পাওঁ তেওঁলোকক ভোট দিওঁ, কিন্তু মই দেখিছোঁ কোনো তৃণমূল কাৰ্যকৰ্তাই বা তৃণমূল নেতৃত্বৰ মাজত কোনো এটা দলৰে কোনো এজন প্ৰত্যাশীৰে কোনো এজন নিজৰ গ্ৰহণযোগ্যতা নাই। আৰু কোনো এতিয়া সকলোৱেতো ভোট বিচাৰি আছে ৰাহুল গান্ধী বা উন্নতি মাধৱ, আমাৰ নাও দুগৰাকী আমাৰ প্ৰত্যাশী আছে এই পাৰ্টিসমূহ, তেওঁলোকৰ নিজে উঠিলে 5টা ভোটো নাপায়, তেওঁলোকে উঠি তেওঁলোকৰ নিজৰ গ্ৰহণযোগ্যতা নাই। আৰু সেই তেনেকুৱা মানুহক আমাৰ নিজস্বহীন মানুহক এনেকুৱা জাপি দিয়াৰ কাৰণে আজি দেশৰ এনেকুৱা হৈছেগৈ, তেওঁলোকে গৈ পেলাই তাত গছৰ মূঢ়া হৈ বহি থাকিবগৈ আৰু ওপৰৰ পৰা যি কয় তেওঁলোকে তেওঁলোকৰ নিৰ্দেশমতে শুনিব আৰু খিলঞ্জীয়া বিৰোধী স্থিতি লৈ পেলাই তেওঁলোকে আমাক ধ্বংসৰ পথত ঠেলি দিছে আৰু ইতিমধ্যে আৰু ঠেলিবলৈ তেওঁলোকে আৰু অগ্ৰসৰ হ'ব। বিভিন্নজনে বিভিন্ন প্ৰতীক চিহ্ন ব্যৱহাৰ কৰিছে আৰু আপোনাৰ প্ৰতীক চিহ্ন হৈছে অটোৰিক্সা, এই অটোৰিক্সা আপুনি কিয় নিৰ্বাচন কৰিলে? অটোৰিক্সাটো এইকাৰণে নিৰ্বাচন কৰিছিলোঁ, জনসাধাৰণৰ যাতায়াতৰ বাহন হয়, জনসাধাৰণৰ লগত সাধাৰণ খিলঞ্জীয়া মানুহৰ লগত মই জড়িত আছোঁ, ভূপেন হাজৰিকা আৰু জয়ন্ত হাজৰিকাৰ অটোৰিক্সা চলাওঁ মই, সেইটো তেতিয়াই সেইদিনত 50-40 বছৰ আগতে গানটোৱে সকলোকে চুই গৈছিলে, এইটো খিলঞ্জীয়াৰ এটা অস্তিত্বৰ এটা মই ভাবোঁ প্ৰতীক হয়, কিয়নো আমাৰ যেতিয়া প্ৰথম ভাগত অসমৰ নিবনুৱাসকলে যেতিয়া নিজে এটা স্বাৱলম্বী হ'বলৈ তেওঁলোকে অগ্ৰসৰ হৈছিলে তেওঁলোকে অটোৰিক্সা চলাইছিল, সেই অটোৰিক্সাখনৰ সেইকাৰণে আমাৰ কাৰণে এটা বহুত গুৰুত্বপূৰ্ণ এটা আমাৰ কাৰণে এটা প্ৰতীক হয়, এটা খিলঞ্জীয়াৰ কাৰণে মই ভাবোঁ এটা গুৰুত্বৰ প্ৰতীক হয়। কোনো যে শিক্ষাগত অৰ্হতাগত কিছু বেমেজালিয়া দেখা দিছিল আৰু তেওঁ মেট্ৰিক পাছ আৰু কি তেওঁ নিজে আকৌ হাই ছেকেণ্ডেৰী পাছৰ যি চাৰ্টিফিকেট সেই চাৰ্টিফিকেট দিছিল, আৰু এই ক্ষেত্ৰত আপুনিও তাৰমানে নিৰ্বাচন আয়োগৰ কাষ চাপিছিল, এই ক্ষেত্ৰত আপুনি কি ক'ব?
এটা তেওঁ ডিগ্রী কি হয় মানে কুইন হাজারি দুটামান ইন্টারভিউ দেখছো তেওঁ খুদে উপমেন্যু হাজরিকার বিষয়ে কি কয় তেওঁ কয় মই নাজানো মই চিনি নাপাও উপমেন্যু হাজরিকা এটা তেওঁ নিজৰ ডিগ্রী কিটা তেওঁ চিনি পাই লোক তেওঁ মেট্রিক পাস নে মেট্রিক ফেল তেওঁ হাই সেকেন্ডারি পাস না হাই সেকেন্ডারি ফেল না তেওঁ ইগনোর ডিগ্রি লৈছে সেইবিলাকে তেওঁ নিজৰ নিজৰ কথা তেওঁ আগে জানি লোক নয় এটা কথাটো হয়েছে কি মই তেওঁক দোষ নিদো সকলে তো এটা এমপি হব বিচার সকলে প্রধানমন্ত্রী হব খুঁজব এটা মোদী বা অমিত শাহ নিচিনা একটা শক্তিশালী দল যে ইমান এজন তথাকথিত এজন ইমান আমার সমর্থবান বা এজন অভিজ্ঞ আমার প্রধানমন্ত্রী আছে তেওঁলোকে কুইন হাজার বা সেইসকলক বেলেগক বিচাৰি নাপালে নেকি যোনে নিজৰ এফিডেভিট দুখন শপতমতে তেওঁ ভুল তথ্য দিলে যার কারণে তেওঁ নির্বাচনটা বাতিল আগ আগতে মনোনয়ন পত্র তেওঁ বাতিল লব লাগিছিল বাধা বাতিল করব লাগিছিল কিন্তু এটা তেওঁ এনেও নির্বাচন তেওঁ নিজিকে কিন্তু তেওঁ ভুলক্রমে জিকিলেও নির্বাচন বাতিল হওয়াটো মানে নিশ্চিত তা কেনেকুৱা নিচিনা যেটা আমার প্রতিনিধি জাপি দিব এইটাই দেখায় যে আমার দলীয় রাজনীতি কিমান তললে নামি গৈছে হ'ব দিয়া আমাৰ নিজৰ চবৰে নিশ্চয় আৰু শেষত সুধিছোঁ যিহেতু এটা ডাঙৰ সমষ্টি দহটা বিধানসভা সমষ্টি আছে গোটেইখিনি আপুনি স্পৰ্শ কৰিব পাৰিছে বিভিন্ন অঞ্চল সম্পূৰ্ণ কৰিছোঁ আমি চল্লিছ দিনযোৰা 4 লাখতকৈ অধিক আমি পুস্তিকা বিতৰণ কৰিছোঁ চুকে কোনে পাই গৈছে মই এটা কৈছোঁ সোণাপুৰত কালি কোনোবা গৈছিল আদিবাসী গাঁৱলৈ বা কোনোবা গৈছে কাৰ্বি গাঁৱলৈ সকলোৱে আমাৰ পুস্তিকা পাইছে আৰু আমাৰ আমাৰ প্ৰথম উদ্দেশ্য হৈছিলে লক্ষ্য হৈছিলে যে আমি নিৰ্বাচনখন এখন মঞ্চ হিচাপে আমি ব্যৱহাৰ কৰিম যে আমাৰ খিলঞ্জীয়াৰ যি অস্তিত্বৰ বিষয়সমূহ ৰাইজৰ ওচৰত ব্যাপক আমি প্ৰচাৰ কৰি পেলাই হাৰে হুমজে যাতে সোমাই যায় আৰু মই ভাবোঁ যে আমি যি উদ্দেশ্যৰ লক্ষ্য লৈ আৰম্ভ কৰিছিলোঁ এইটো সম্পূৰ্ণ সফল হৈছোঁ এইটো কেৱল গুৱাহাটীতে নহয় সমগ্ৰ অসমতে যে খিলঞ্জীয়াক প্ৰাথমিকতা দিব লাগিব কোনো দলসমূহে এতিয়া কাৰো খিলঞ্জীয়াক অৱজ্ঞা আৰু অৱহেলা কৰিব নোৱাৰে এইটো এটা স্পষ্ট বাৰ্তা সকলোৱে গম পাইছে আৰু আমি অসমৰ ৰাজনীতিক সংস্কৃতি বদলাব লাগিব যে খিলঞ্জীয়া নেতাসকলে সংখ্যাগরিষ্ঠ খিলঞ্জীয়াক প্রতিনিধিত্ব করার কারণে আজি খিলঞ্জীয়া সেই দলসমূহত শীর্ষস্থান পায় আর সদায় আমাক প্রবঞ্চনা করে বিদেশীর ফালে হাত মেলে ইয়া গুৱাহাটীৰ পৰা একটা স্পষ্ট বার্তা যাব যে যিসকলে খিলঞ্জীয়ার ভোটত নির্বাচিত হয় খিলঞ্জীয়ার স্বার্থ যদি আগনবড়ায় খিলঞ্জীয়ার শত্রু হয় এ আছিল 7 নং গুৱাহাটী লোকসভা সমষ্টির নির্দলীয় প্রার্থী উপমন্যু হাজরিকা ইমানখিনি প্রচারের মাজতো আমাক ইমানখিনি বহুমূল্য সময় দিলে তার আমি তেখেতক ধন্যবাদ জ্ঞাপন করছো বহুত উদার